ওম শান্তি, ওম শান্তি। আজ মৌলিক তারিখ 31 জানুয়ারী 2024। বাবা কৈছে, মৰমৰ সন্তানসকল, এতিয়া তোমালোক সুখ আৰু শান্তিৰ শিখৰলৈ যাব লাগে। সেইকাৰণে নিজৰ স্বভাৱ আৰু চৰিত্ৰ শুধৰণি কৰি যোৱা, পুৰণিক পৰিৱৰ্তন কৰা। প্ৰশ্ন কৰিছে বাবাই, মগজ যাতে সদায় সজীৱ হৈ থাকে তাৰ উপায় কি? উত্তৰত কৈছে বাবাই, পিতাই যি শুনাই সেয়া মন্থন কৰা। বিচাৰ সাগৰ মন্থন কৰিলে মগজ সদায় সজীৱ হৈ যায়। যি সদায় সজীৱ হৈ থাকে তেওঁ আনৰো সেৱা কৰিব পাৰে। তেওঁৰ বেটাৰী সদায় চাৰ্জ হৈ থাকে, কিয়নো বিচাৰ সাগৰ মন্থন কৰিলে সৰ্বশক্তিমান পিতাৰ সৈতে সংযোগ যুক্ত হৈ থাকে। গীত, নয়নহীনক ৰাহ দেখাও প্ৰভু, নয়নহীনক মাৰ্গ দৰ্শন কৰা। ওম শান্ত। ভাল বাৰু আজিৰ কাৰণে। অতি মৰমৰ গল্পৰ পাছত পুনৰাই মিলিত হোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বাপদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলক আত্মিক পিতাক নমস্কাৰ, নমস্কাৰ, নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য সাৰ 1 নম্বৰ, জলপানী ল'বলৈ ভালকৈ পুৰুষাৰ্থ কৰা। শিক্ষক হৈ আনক ৰাজযোগ শিকোৱা। মাৰ্গদৰ্শক হৈ সকলোকে ঘৰৰ ৰাস্তা দেখুৱাই দিয়াৰ সেৱা কৰা। 2 নম্বৰ, সৰ্বশক্তিমান পিতাৰ স্মৃতিৰে নিজৰ বেটাৰী চাৰ্জ কৰিব লাগে। পিতাৰ আগত প্ৰতিজ্ঞা কৰাৰ পাছত কেতিয়াও কামৰ কোপ খাব নালাগে। বৰদান, সেৱাৰ ভাৱেৰে সম্পন্ন হৈ প্ৰত্যেক আত্মাক প্ৰাপ্তিৰ ফল অনুভৱ কৰাওঁতা সঁচা সেৱাধাৰী প্ৰভু। সঁচা সেৱাধাৰী তেওঁলোক যিয়ে সকলো আত্মাৰ প্ৰতি সদায় শুভ ভাৱনা, শ্ৰেষ্ঠ কামনা ৰাখে। তেওঁ কেৱল ভাষণ নিদিয়ে, কিন্তু সেৱা ভাৱেৰে সকলোৰে প্ৰতি আনন্দৰ ভাৱনা, শক্তি প্ৰাপ্তিৰ ভাৱনা, উৎসাহ উদ্দীপনা বৃদ্ধি কৰাৰ ভাৱনা ৰাখি সহযোগৰ অনুভূতি কৰায়। সেৱাৰ দ্বাৰা তেওঁলোকে প্ৰাপ্তিৰ ফল অনুভৱ কৰাই দিয়ে। এয়াই হৈছে সঁচা সেৱা। এনেকুৱা সেৱা তপস্যা সমাহিত হৈ থাকে। শ্লোগান, পিতাৰ আশীৰ্বাদ পাবলৈ হ'লে স্নেহী সুসন্তান আজ্ঞাকাৰী সন্তান হোৱা। ওম শান্তি। অব্যক্ত চাইলেঞ্চৰ দ্বাৰা ডবল লাইট ফৰিষ্টা স্থিতিৰ অনুভৱ কৰা। যিমানে তোমালোক অন্তৰ্মুখী মিঠা শান্ত স্বৰূপত স্থিত হৈ গৈ থাকিবা, সিমানে নয়নৰ ভাষা, ভাৱনাৰ ভাষা আৰু সংকল্পৰ ভাষাক সহজে বুজিব পাৰিবা। এই ভাষাই হৈছে আত্মিক যোগী জীৱনৰ ভাষা। তোমালোকৰ শান্তিৰ শক্তি বিজ্ঞানৰ শক্তিতকৈও উচ্চ। যেনেকৈ বিজ্ঞানে প্ৰত্যক্ষ প্ৰমাণ দেখুৱায়, তেনেকৈ শান্তিৰ শক্তিৰ বাস্তৱিক প্ৰমাণ হৈছে তোমালোক সকলোৰে ডবল লাইট ফৰিষ্টা জীৱন। যেতিয়া ইমানবিলাক বাস্তৱিক প্ৰমাণ দেখিবলৈ পাব, তেতিয়া নিবিচাৰিলেও সকলোৰে দৃষ্টি তোমালোকৰ ওপৰত পৰিব আৰু জয় জয়কাৰৰ শ্লোগান ধ্বনিত হ'বলৈ ধৰিব। ওম শান্তি।